নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটৰ সদস্যসকলে পাব লগা 10,000 টকাৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে অসম চৰকাৰে আজি 6-7 মাহৰ আগতে আত্মসহায়ক গোটবিলাকৰ প্ৰতিগৰাকী সদস্যাৰ বাবে 10,000 কৈ টকা দিয়াৰ কথা ঘোষণা কৰিছিল। আৰু এই 10,000 টকাটো কেনেকৈ দিব বা কি যোগ্যতা লাগিব বা কিয় দিব সেই সম্পৰ্কত ইতিমধ্যে চৰকাৰে কিবাটাও ঘোষণা কৰিছে। প্ৰতিটো নতুন আপডেট মই ইতিমধ্যে মোৰ ভিডিঅ'ৰ যোগেদি আপোনালোকক দিছো। আপোনালোকে বহুতে চাইছে আৰু কমেণ্টও কৰিছে। আজি পুনৰবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আত্মসহায়ক গোটৰ সদস্যসকলক দিব লগা 10,000 টকাৰ সম্পৰ্কত তেখেতৰ গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ায়। ইয়াৰ লগতে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে কেনেকৈ কাম কৰিছে আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ যি কাৰ্য সেই কাৰ্যত যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰে মুখ্যমন্ত্ৰী মহোদয়ে। তাৰ লগতে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে মহিলাসকলৰ মাজত যি স্বাৱলম্বিতাৰ আন্দোলন গঢ়ি তুলিছে সেই স্বাৱলম্বিতাৰ আন্দোলনক লৈও তেখেতে যথেষ্ট সন্তুষ্টি প্ৰদান কৰিছে। ইয়াৰ লগতে সংগতি ৰাখি মুখ্যমন্ত্ৰী মহোদয়ে আত্মসহায়ক গোটৰ প্ৰায় 40 লাখ মহিলালৈ এই 10,000 টকা আগবঢ়োৱা হ'ব আৰু 10,000 টকাটো লৈ মহিলাসকলে কেনেকৈ কাম আগবঢ়াই নিব সি ভৱিষ্যতে অসমৰ অৰ্থনীতিত কেনেধৰণে প্ৰভাৱিত কৰিব সেই সম্পৰ্কেও তেখেতৰ বক্তব্যত সুন্দৰভাৱে আলোচনা কৰে। আজি ভিডিঅ'টোত আমি মুখ্যমন্ত্ৰী মহোদয়ৰ সেই গুৰুত্বপূৰ্ণ বক্তব্যখিনি আপোনালোকে শুনক বুলি ভিডিঅ'টোৰ জৰিয়তে আগবঢ়ালোঁ। অসমত আমাৰ যোৱা 10টা বছৰত বা 15 বছৰত আমাৰ অসমত যদি আমি পৰিৱৰ্তন দেখো, এটা ডাঙৰ পৰিৱৰ্তন দেখো আমাৰ মহিলাসকলৰ মাজত। আমাৰ মহিলাসকল, মোৰ মাক যদি মই চাওঁ, মোৰ আইতাক চাওঁ, আমাৰ মহিলাসকল ঘৰৰ ভিতৰত আছিল। স্বামীক ছাপোৰ্ট কৰা, ঘৰৰ কাম পৰিচালনা কৰা, এই ধৰণে আমাৰ মহিলাসকলে নিজৰ জীৱন যাপন কৰিছিল। আত্মসহায়ক গোটৰ আন্দোলনে আমাৰ সমগ্ৰ অসমৰ সামাজিক মানচিত্ৰৰ এটা বহুত ডাঙৰ পৰিৱৰ্তন কৰিলে। এতিয়া আমাৰ সমাজত মহিলাসকলে এক প্ৰকাৰ নেতৃত্ব ল'ব আৰম্ভ কৰিছে। মহিলাসকলৰ সিদ্ধান্ত কেতিয়া পুৰুষে সলনি কৰিব পৰা অৱস্থাত নাই, কাৰণ এটা সমগ্ৰ অসমতে আমাৰ নাৰী শক্তিৰ এটা ব্যাপক অভ্যুত্থান হৈছে আৰু এই অভ্যুত্থানত নেতৃত্ব লৈছে আত্মসহায়ক গোটৰ আন্দোলনে। আজি আমাৰ ৰাজ্যত 39,29,000 আত্মসহায়ক গোট আছে, 18,989টা ভিঅ আছে আৰু 750টা ক্লাষ্টাৰ ফেডাৰেশ্যন আছে। আজি আমাৰ ৰাজ্যৰ প্ৰায় ক'বলৈ গ'লে বেংকৰ পৰা আমি যিটো ঋণ লওঁ, আটাইতকৈ বেছি ঋণ আমাৰ মহিলা আত্মসহায়ক গোটে লয় আৰু এই ঋণসমূহ সময়মতে উভতাই দি আমাৰ গোটেই বেংকসমূহকে যথেষ্ট ইমপ্ৰেছ কৰিবলৈ সক্ষম হৈছে। 99% ৰিটাৰ্ণ আজি আমাৰ মহিলা আত্মসহায়ক গোটে কৰে। টকা ধাৰ লৈ তেওঁলোকে 99% উভতাই দিয়ে। আৰু এই মহিলা আত্মসহায়ক গোটৰ বহুতেই 10,000 টকাৰ ৰিভলভিং ফাণ্ড লৈ চৰকাৰৰ পৰা কাম কৰি আজি লাখপতিত পৰিণত হৈছে। আৰু আমাৰ লগত দীঘলীয়া তালিকা এখন আছে লাখপতি। আৰু আমাৰ ৰাজ্যত আজি কোনোবা এটা বিভাগ, কোনোবা এটা মিছনে যদি নিৰন্তৰভাৱে কাম কৰি প্ৰাপ্তিৰ লক্ষ্যত উপনীত হ'ব পাৰিছে, সেয়া হৈছে আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন। আজি আমি এই মিছনত 599 গৰাকী ব্যক্তিক, যুৱক যুৱতীক আমি নিযুক্তি দিছো আৰু মই বিশ্বাস কৰো যে আপোনালোকৰ অন্তৰ্ভুক্তিয়ে এই মিছনটোক আৰু শক্তিশালী কৰিব। আমি আৰু বেছি আমাৰ মহিলাসকলক সমৃদ্ধি আৰু বিকাশৰ পথলৈ লৈ যাব পাৰিম।
পৰিসংখ্যা আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে আজি আমাৰ ৰাজ্যত 40 লাখ পৰিয়াল বা 4 লাখ গ্ৰুপ 40 লাখ পৰিয়াল আজি আমাৰ আত্মসহায়ক গ্ৰুপৰ আন্দোলনৰ লগত জড়িত হৈ আছে। এই 40 লাখ মহিলাৰ গুণ কি? এটা তেওঁলোক সংঘবদ্ধ, ঘৰৰ পৰা ওলাই 10 জনী মহিলাক লৈ তেওঁলোক এটা গ্ৰুপ গঠন কৰিছে। বেংকৰ লগত তেওঁলোকৰ পৰিচয় হৈছে। বিভিন্ন ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনৰ ওপৰত তেওঁলোকে জনা হৈছে। লোন ল'ব লাগে, লোন ঘূৰাই দিব লাগে, তাৰ বিষয়ে তেওঁলোকে সচেতনতা আহৰণ কৰিছে। এজন উদ্যোগী হোৱাৰ যিমানখিনি কোৱালিফিকেশ্যন দৰকাৰ গোটেইখিনি তেওঁলোকৰ লগত আছে। আৰু তেওঁলোকক যদি মই 10 টকা হাতত দিওঁ, সেই 10 টকা তেওঁলোকে মোবাইল কিনিও খৰচ নকৰে, মদ পানী খোৱাটো দূৰৰ কথা, বাইক কিনাটো দূৰৰ কথা, সেই 10 টকা কেনেকে সম্বল কৰিলে পৰিয়ালটো শক্তিশালী কৰিব পাৰে, নিজৰ ল'ৰা ছোৱালীক আগবঢ়াই দিব পাৰে, তাৰ বাবে তেওঁলোকে চিন্তা কৰা একোখন পবিত্ৰ হৃদয়ৰ তেওঁলোক গৰাকী। এতিয়া এই 40 লাখ মহিলা আমি যদি ক্ৰমাগতভাৱে 40 লাখ উদ্যোগীলৈ ৰূপান্তৰ কৰিব পাৰো, যে আজি মই গ্ৰুপত কিবা এটা কৰি আছো, গ্ৰুপত কৰাৰ লগে লগে মই ঘৰতো মৌ-মাখিৰে মৌ উৎপাদন আৰম্ভ কৰিছো। মোৰ মৌখিনি মই গ্ৰুপত দিম, গ্ৰুপে মাৰ্কেটিং কৰিব, কিন্তু প্ৰডাকশ্যনটো মই নিজে কৰিম। ঘৰত মই গামোচা বম, গামোচা মাৰ্কেটিংটো গ্ৰুপে কৰিব, কিন্তু গামোচাখন মই বৈ দিম। মই আচাৰ বনাম, বটলিং বা পেকেজিংটো গ্ৰুপে কৰিব, গ্ৰুপটোৱে মাৰ্কেটিং কৰিব। অৰ্থাৎ মোৰ ব্যক্তিগত প্ৰচেষ্টা আৰু গ্ৰুপটোৰ প্ৰচেষ্টা, এই দুইটাক যদি আমি সিনক্ৰনাইজ কৰিব পাৰো, তেতিয়াহ'লে তেওঁলোকে এজ এ গ্ৰুপো আগবাঢ়িব পাৰিব, ব্যক্তি হিচাপেও আগবাঢ়িব পাৰিব। লাহে লাহে গাঁৱৰ খেতি মাটিবোৰ তেওঁলোকে ল'ব পাৰিব, লাহে লাহে তেওঁলোকে বিভিন্ন ধৰণে আগুৱাই যাব পাৰিব। প্ৰথমবাৰৰ বাবে আমি চিন্তা কৰিছো যে এই 40 লাখ মহিলা সকলোৱে হয়তো নাপাব, কিছু ক্ৰাইটেৰিয়া থাকিব। আমি 10,000 টকাকৈ তেওঁলোকক আগবঢ়াই আমি 40 লাখ মহিলা কৰ্ম উদ্যমী মহিলা হিচাপে গঢ়ি তুলিব খুজিছো। কাৰণ গোটেইখিনি কোৱালিফিকেশ্যন তেওঁলোকৰ আছে। বেংক বুজি পায়, বেংক চিনি পায়, ফাইনেন্সিয়েল ইনক্লুশ্যন বুজি পায়, গোটেই কথা বুজি পায়। আৰু এই মহিলাখিনি যদি লাহে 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 আমি আগুৱাই লৈ গৈ থাকিব পাৰো, ব্যক্তিগত আৰু গ্ৰুপ হিচাপেও ব্যক্তিগত হিচাপে, তেতিয়াহ'লে অসমত আমি একচাম নৱ উদ্যোগীক আমি পাবলৈ সক্ষম। আমাৰ চৰকাৰৰ প্ৰচেষ্টা আছে যে ASRLMৰ আত্মসহায়ক গ্ৰুপসমূহক গ্ৰুপ হিচাপে আৰু ব্যক্তি হিচাপে দুইটাতে আমি তেওঁলোকক আগুৱাই লৈ যাব খুজো। এই চিন্তাধাৰা আমাৰ নতুন, আৰু এই নতুন চিন্তাধাৰাৰ লগত খাপ খাই আপোনালোকৰ যোগ্যতা, আপোনালোকৰ দক্ষতা, আপোনালোকৰ সহযোগিতাই আমি এই নতুন যিটো আমি উদ্যম লৈছো তাক আমি সফল কৰিব যদি পাৰো, তেতিয়াহ'লে আমি অসমৰ কাৰণে এটা বহুত ডাঙৰ অৱদান আগবঢ়োৱা হ'ব। মুখ্যমন্ত্ৰী মহোদয়ৰ এই বক্তব্য শুনি আপোনালোকৰ কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।